দীঘলীয়া লকডাউনৰ ফলত ক্ষতিগ্ৰস্ত দেশৰ অৰ্থনীতি অন্যান্য ব্যৱসায়ৰ লগতে এক প্ৰকাৰ ৰাজহাড় ভাঙি পৰিছে সমগ্ৰ দেশৰ ছবি উদ্যোগৰো। এই ছবি উদ্যোগৰ সৈতে জড়িত আন ব্যৱসায়সমূহো এতিয়া তীব্ৰ অৰ্থ সংকটৰ গৰাহত। আৰু ইয়াৰ প্ৰত্যক্ষ প্ৰভাৱ পৰিছে দেশৰ লগতে ৰাজ্যৰ ছবি গৃহসমূহতো। এনে পৰিস্থিতিৰ বুজ লোৱাৰ উদ্দেশ্যে সময় অসম গৈ উপস্থিত হৈছিল গুৱাহাটীৰ একাংশ ছবি গৃহত। আমি এই মুহূৰ্তত উপস্থিত আছো গুৱাহাটীৰ এটা আঠাইৰ ছবি গৃহ, অনুৰাধা ছবি গৃহ। সকলোৱে জানে, সকলোৱে ইয়াতে ছবি চাইছে। এই ছবি গৃহটো এতিয়া অত্যাধুনিক এটা ছবি গৃহ, যদিও বহু পুৰণি এটা ছবি গৃহ, আৰু তেতিয়াৰ পৰা এই ছবি গৃহটোৰ এটা বিশেষ মান আছে, বিশেষ মৰ্যাদা আছে। কিন্তু এতিয়া পৰিৱেশ চাওক, এই ছবি গৃহ সম্পূৰ্ণৰূপে এই পৰিস্থিতিত কেনেকৈ চলিছে ছবি গৃহৰ কৰ্মচাৰীসকল, তেওঁলোকক দৰমহা কেনেকৈ দিছে ছবি গৃহৰ স্বত্বাধিকাৰীয়ে? আমাৰ ছবি গৃহৰ চবেই জানে যে নেশ্যনেল লকডাউনটো হোৱা আগতেই, ইনফেক্ট 15 মাৰ্চৰ পৰাই আমাক চৰকাৰে বন্ধ কৰিব দিলে। আমাৰ চিনেমা হলটো ফাৰ্ষ্ট ওৱান টু ক্লজ ডাউন আৰু মেবি লাষ্ট ওৱান টু ষ্টাৰ্ট। বহুত কষ্ট হৈছে, সেইটো বিৰাট। আমি কিবা কৰি আমি এপ্ৰিলত আমি মাৰ্চ মাহৰ দৰমহাটো দি দিলোঁ, তাৰপিছতে মে'টো আমি 50% মান দিছোঁ। আমি যেতিয়ালৈকে টানিব পাৰিম টানিম, কিন্তু যেতিয়া যিহেতু আনচাৰ্টিনিটি এটা আছে আৰু এইপিনে চ'ৰ্চ অফ ইনকামটো নাই, চ' নিজৰো লিমিটেশ্যন এটা আছে। চ' আমি খুব আশাবাদী যে গভৰ্ণমেণ্টো আহি পেলাই আমাক কিবা সহায় কৰিব বুলি ভাবোঁ। ছবি উদ্যোগৰ পুনৰুজ্জীৱিতকৰণৰ লগতে এই উদ্যোগৰ লগত জড়িত কৰ্মচাৰীসকলৰ ভৱিষ্যতৰ বাবে চৰকাৰৰ কি আঁচনি? যদিও এই সময় দুঃসময়, তথাপি আমি আশাবাদী, কাৰণ দুঃসময়ৰ পিছতে আহে সুখ। লকডাউনৰ পিছৰ সময়ছোৱা হওক অধিক সুসময়, লাগিব মাথো আমাৰ সঠিক পৰিকল্পনা, চৰকাৰৰ সুস্পষ্ট আৰু সঠিক আঁচনি, লগতে আমাৰ একতা আৰু সকলোৰে সহযোগিতা।